গতিকে ফ্ৰেণ্ডছ, হেয়াৰ শ্বেডিঙৰ কাৰণে আমাক কোনো ট্ৰিটমেণ্টৰ দৰকাৰ নাই। জাষ্ট ৰুটিন হেয়াৰ কেয়াৰ কৰিলে বস্তুটো নিজে নিজে ঠিক হৈ যাব। এইটোতো সকলোৱে কৰে, যিটো হেয়াৰ কেয়াৰ, চুলিৰ যে যত্ন ল'ব লাগে সেই যত্নটো সকলোৱে লয়। গতিকে ৰুটিনলি এই হেয়াৰ কেয়াৰ ল'লে এই হেয়াৰ শ্বেডিংটো নিজে নিজে ঠিক হৈ যাব। এইবাৰ আহোঁ ফ্ৰেণ্ডছ, হেয়াৰ লছ কি? গতিকে ফ্ৰেণ্ডছ, এই হেয়াৰ লছ হ'ল এনেকুৱা এটা বেমাৰ যাত আমাৰ এটা নিশ্চয় কিবা এটা কাৰণ থাকিব, যিটো কাৰণত হেয়াৰ লছ হৈছে, যিটো ট্ৰিটমেণ্টৰ প্ৰয়োজন আছে। আৰু ইয়াৰে প্ৰথমটো হ'ল হেয়াৰ ষ্টাইলৰ কাৰণে এই সমস্যাটো আহে। কিছুমানৰ যিটো হেয়াৰ ষ্টাইল, কিছুমানে খুব বেছি টাইটকৈ বান্ধি থৈ দিয়ে চুলিবিলাক। জেনেৰেলি এই সমস্যাটো যিবিলাক শিখ মানুহসকলৰ ক্ষেত্ৰত এই সমস্যাটো আহে, কাৰণ তেওঁলোকে খুব টাইটকৈ বান্ধি ওপৰত পাগুৰি পিন্ধি থৈ দিয়ে আৰু সেই ক্ষেত্ৰত তেওঁলোকৰ চুলি সৰা সমস্যাটো দেখা যায়। আৰু যদি তেওঁলোকে চুলি টাইটকৈ বান্ধা বন্ধ কৰি দিয়ে, তেতিয়া তেওঁলোকৰ কিন্তু এইটো নিজে নিজে ঠিক হৈ যাব। অৰ্থাৎ কাৰণটো ট্ৰিটমেণ্ট কৰিব লাগিব, যিটো কাৰণৰ কাৰণে সমস্যাটো হৈছে। হেৰিডিটাৰী অৰ্থাৎ বংশগত, ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় দেখিছে যে কিছুমান মানুহৰ দেউতাকৰ মূৰৰ কিছু অংশত চুলি নাই, কিন্তু তেওঁলোকৰ ল'ৰাৰ, বিশেষকৈ ল'ৰাৰ, যদি দুই তিনিজন ল'ৰা আছে, তেওঁলোকৰ কোনোবা এজনৰ নহয় কোনোবা এজনৰ কিন্তু সেই সমস্যাটো থাকেই। অৰ্থাৎ যিটো বংশগত বুলি কোৱা হয়, কিছুমানৰ এলোপেচিয়া এৰিয়েটা বুলি কয়, অৰ্থাৎ এৰিয়েটা মানে কোনোবা এটা এৰিয়াত হয়, অৰ্থাৎ এৰিয়েটা, এলোপেচিয়া এৰিয়েটা। কিছুমানৰ এলোপেচিয়া টেলিছ হয়, অৰ্থাৎ তেওঁলোকৰ গোটেই মূৰটোতেই চুলি নাই, অৰ্থাৎ তেওঁলোকৰ বংশগত দেউতাকৰ গোটেই মূৰটোত চুলি নাছিল আৰু তেওঁৰ কোনোবা এজন ল'ৰাৰ হৈছে বা গোটেইকেইজন ল'ৰাৰ হৈছে। গতিকে কেনেকুৱা দেখা যায় যিটো হৈছে হেৰিডিটাৰী অৰ্থাৎ বংশগত, তেওঁলোকৰ জিনতে এই সমস্যাটো আছে। গতিকে এই যিটো বংশগত কাৰণ আছে, এই বংশগত কাৰণটো ট্ৰিটমেণ্ট কৰিব পৰা যায়, কিন্তু ট্ৰিটমেণ্ট কৰি থকা সময়খিনিত কিছু ৰিজাল্ট পোৱা যায়, কিন্তু ট্ৰিটমেণ্ট যদি এৰি দিয়া যায়, কিন্তু এই সমস্যাটো আকৌ আহিব, তেওঁৰ আকৌ চুলি আগৰ দৰে যাব। কাৰণ এইটো জেনেটিক, এইটো কিন্তু ট্ৰিটমেণ্ট কৰি পেলাই এইটো ঠিক কৰিব পৰা নাযায়। এইটোৰ পাৰ্মানেণ্ট এটা ট্ৰিটমেণ্ট আছে আৰু সেইটো হৈছে চাৰ্জাৰী কৰিব লাগিব, তেওঁৰ হেয়াৰ ট্ৰেন্সপ্লেণ্ট কৰিব লাগিব। গতিকে তেওঁৰ ঔষধৰ দ্বাৰা নিজে নিজে ঔষধ মানে চুলিটো গজাই দিব নোৱাৰি, এই ক্ষেত্ৰত যিটো হেয়াৰ ডেৰি কজ আছে। আৰু কিছুমানৰ ইমিউন ছিষ্টেমৰ কাৰণে হয়, কিছুমানৰ ইমিউন ছিষ্টেমে নিজে নিজে চুলিবিলাকক শত্ৰু বুলি জ্ঞান কৰে, যাৰ কাৰণে চুলিবিলাক যাবলৈ ধৰে, কেতিয়াবা এটা অংশত যায় যিটো এলোপেচিয়া এৰিয়েটা বুলি কয়, আৰু কেতিয়াবা কি হয় গোটেইখিনি যাব পাৰে, মূৰৰ চুলি গোটেই যাব পাৰে, যাক এলোপেচিয়া টোটেলিছ বুলি কোৱা হয়। এই ক্ষেত্ৰত যদি ইমিউন ছিষ্টেমৰ যিখিনি সমস্যা হৈছে সেইখিনি যদি ট্ৰিটমেণ্ট কৰা যায়, তেনেহ'লে তেওঁৰ সেই সমস্যাটো ঠিক হৈ যাব, অৰ্থাৎ চুলি সৰা সমস্যাটো, হেয়াৰ লছ হোৱা সমস্যাটো ঠিক হৈ যাব। ইয়াৰ পিছত হ'ল মেডিকেশ্যন। কিছুমান ঔষধ বা কিছুমান মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে হেয়াৰ লছ হয়, যেনেকুৱা কেমোথেৰাপী। আপোনালোকে জানে কোনোবাই যদি কেঞ্চাৰৰ কাৰণে কেমোথেৰাপী লৈ আছে, তেওঁলোকৰ কিছুমান চুলি লছ হৈছে বা গোটেই চুলি লছ হৈ গৈছে, কিন্তু এই ক্ষেত্ৰত চিন্তা কৰিবলগীয়া একো নাই, তেওঁৰ যেতিয়া কেমোথেৰাপী কমপ্লিট হ'ব তাৰপিছত নিজে নিজে চুলি আকৌ আহি যাব, অৰ্থাৎ কাৰণটো চলভ হ'লেই সেই চুলি হেয়াৰ লছ হোৱা সমস্যাটো ঠিক হৈ যাব। এনেকুৱা একেধৰণে যদি ৰেডিয়েশ্যন লয়, ৰেডিয়েশ্যনৰ ক্ষেত্ৰতো তেওঁলোকৰ চুলি গুচি যাব, যেতিয়া ৰেডিয়েশ্যন লোৱা সম্পূৰ্ণ হ'ব আকৌ নতুনকৈ আহিব। ইয়াৰ উপৰিও কেতিয়াবা হেয়াৰ কেয়াৰ প্ৰডাক্ট, মানুহে যিটো হেয়াৰ কেয়াৰৰ কাৰণে প্ৰডাক্ট কিছুমান লয়, সেই প্ৰডাক্টৰ কাৰণেও কিন্তু চুলি যাব পাৰে বা হেয়াৰ লছ হ'ব পাৰে। এই ক্ষেত্ৰত সকলো ধৰণৰ প্ৰডাক্ট কিন্তু সকলো মানুহক চুট নকৰে, সেই ক্ষেত্ৰত আপুনি যদি হেয়াৰ কেয়াৰ প্ৰডাক্টটো চেঞ্জ কৰে, তেন্তে আপোনাৰ এই সমস্যাটো চলভ হ'ব পাৰে। আৰু এই হেয়াৰ লছ সমস্যাটো চাইক'লজিকেল কিছুমান কাৰণতো দেখা যায়। আপোনালোকে নিশ্চয় দেখিছে যে কিছুমান মানুহে নিজে নিজে চুলি টানি থাকে, তেওঁৰ সেইটো চাইক'লজিকেল সমস্যা। তেওঁৰ যেতিয়া এই চাইক'লজিকেল সমস্যাটো ট্ৰিটমেণ্ট কৰা যায়, কাউন্সেলিং কৰা যায় বা তেওঁৰ সমস্যাটো ট্ৰিটমেণ্ট কৰা যায়, তেতিয়া কিন্তু তেওঁৰ এই সমস্যাটো ঠিক হৈ যাব। চ' আপোনালোকে নিশ্চয় বুজি পালে যে হেয়াৰিডিটাৰী হ'লে, অৰ্থাৎ বংশগতভাৱে যদি হয়, সেইটো কিন্তু ট্ৰিটমেণ্ট কৰিলেও কাম নহ'ব, সেই ক্ষেত্ৰত হেয়াৰ ট্ৰেন্সপ্লেণ্ট বা চাৰ্জাৰী কৰি সেইটো ঠিক কৰিব লাগিব, কাৰণ ঔষধৰ দ্বাৰা চুলি নাহে। আৰু আপোনাৰ যিটো কাৰণৰ কাৰণে হৈছে, সেই কাৰণটো যদি চলভ কৰা যায়, সেইটো কিন্তু আপোনালোকৰ এই চুলি সৰা বা হেয়াৰ লছ বা হেয়াৰ শ্বেডিং এই সকলো সমস্যা ঠিক হৈ যাব। চ' মিনছ এই ক্ষেত্ৰত মোৰ ছাজেশ্যন হ'ল আপোনালোকলৈ, এজন ভাল ডাৰ্মেটলজিষ্টৰ ওচৰলৈ গৈ আপোনালোকে আপোনালোকৰ কাৰণবোৰ বিচাৰিব দিয়ক, তেওঁ সেই আপোনালোকৰ কি কাৰণত এই সমস্যাটো হৈছে সেই কাৰণটো উলিয়াই পেলাই তাৰ ট্ৰিটমেণ্ট কৰিব আৰু আপোনালোকৰ সমস্যাটো ঠিক হৈ যাব। চ' ফ্ৰেণ্ডছ, মই জাষ্ট আপোনালোকক এই ক্ষেত্ৰত চুলি সৰা কেনেকৈ ঠিক কৰিব সেই সমস্যাটোৰ কাৰণে এডুকেশ্যনহে দিলোঁ আপোনালোকক। চ' ফ্ৰেণ্ডছ, নেক্সট আকৌ এটা ভিডিঅ' আহিব এই
চুলি সৰা বা হেয়াৰ লছৰ ওপৰত আপোনালোকে সেই ভিডিঅ'টো কেতিয়াও মিছ নকৰিব, কাৰণ সেই ভিডিঅ'টোত মই ইম্পৰ্টেণ্ট কিছুমান টিপছ দিম আপোনালোকক আৰু কিছুমান ঔষধৰ নাম ক'ম যিবিলাকে আপোনালোকৰ হেয়াৰ লছ হোৱা সম্পূৰ্ণৰূপে বন্ধ কৰিব। চ' ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো, আজিৰ এই ইনফৰমেশ্যনখিনি যদি আপোনালোকৰ ভাল লাগিছে তেন্তে এই ভিডিঅ'টোত এটা লাইক দিব আৰু ফ্ৰেণ্ডছ এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব। আৰু লগতে ফ্ৰেণ্ডছ, যদি আমাৰ এই চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰিব, আৰু যদি আপুনি অলৰেডি আমাৰ এই চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিছে তেনেহ'লে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।